নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ। আগন্তুক আহিবলগীয়া 32,000 চাকৰিৰ বাবে আমি এতিয়া প্ৰিপাৰেশ্যন কৰিম, য'ত আপোনালোকে পাব অতি 90% কমন কুৱেশ্যনৰে ভৰা। প্ৰতিটো কুৱেশ্যনে কমন কুৱেশ্যনৰে আপোনালোকে পাব, য'ত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ 32,000 পোষ্ট গ্ৰেড 3 গ্ৰেড 4ৰ বাবে আপোনালোকৰ সহায় হ'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, য'ত আমি আৰম্ভ কৰিম মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন পাৰ্ট 1, আৰু এনেকৈ পাৰ্ট 2 পাৰ্ট 3কৈ গৈ থাকিব যেতিয়ালৈকে এক্সাম শেষ নহয়। গতিকে আজিৰ পৰা আৰম্ভ কৰক। আজিৰ প্ৰথমটো ভিডিঅ' আপোনালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ যাওক, আৰু প্ৰথম ছিৰিজটো থাকিব আছাম হিষ্ট্ৰীৰ ওপৰত, আৰু তাৰপিছত আপোনাৰ ইণ্ডিয়ান জিঅ'গ্ৰাফি এনেকৈ থাকিব। আজি আছাম হিষ্ট্ৰীৰ প্ৰথম কুৱেশ্যনটোৱে লৈছোঁ, য'ত এক বিলম্বিত পাঠ অনুসৰি কালিকা পুৰাণ 9ম-10ম শতিকা খ্ৰীষ্টাব্দত অসমৰ প্ৰাচীনতম শাসক কোন আছিল। অসমৰ আটাইতকৈ প্ৰাচীন শাসক আছিল মহীৰংগ দনৱ, মনত ৰাখিব। মহীৰংগ দানৱ কোন ৰাজবংশৰ আছিল, আৰু মহীৰংগ দানৱ তেওঁ আছিল কাছাৰী দানৱ ৰাজবংশৰ। মহীৰংগ দানৱক কোন ৰজাই আঁতৰাই দিছিল বা পৰাস্ত কৰিছিল, আৰু তেওঁ আছিল নৰক। 32,000 চাকৰিৰ বাবে নিউ হোৱাই কাপ খুব ইম্পৰ্টেণ্ট এখন ইবুক হয় আপোনালোকৰ বাবে লৈ আহিছোঁ, আৰু যথেষ্ট কেণ্ডিডেটে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে আমাৰ, যি আমাৰ 26,000 নিযুক্তি হৈ গ'ল ইতিমধ্যে অসম চৰকাৰৰ SLRC ফালৰ পৰা। মোষ্ট কমনটো দিবুক হয়, প্ৰায় 90% কমন আহিছিল এইখনৰ পৰাই প্ৰায়। আৰু গোটেইখিনি আমাৰ এই বুকখনৰ মেইন উদ্দেশ্য হ'ল, আমাৰ যিমানবোৰ এক্সাম হৈ গ'ল ইতিমধ্যে প্ৰায় 10 বছৰৰ পৰা, গ্ৰেড 3 হওক বা গ্ৰেড 4 হওক, গোটেইখিনি কুৱেশ্যন এইখনত আপলোড কৰি দিয়া হৈছে, আৰু লগতে এইবাৰো আৰু কিছু সংযুক্ত কৰা হৈছে আমাৰ যি 32,000 চাকৰিৰ SLRC গ্ৰেড 3 গ্ৰেড 4ৰ বাবে। মোষ্ট ইম্পৰ্টেণ্ট ইবুক হয়, কম দামতে লাভ কৰিব পাৰিব। ডিচক্ৰিপশ্যনত লিংক থাকিব, যোগাযোগ কৰি ল'ব, তাতে নাম্বাৰটো পাব আপোনালোকে। গোটেইখিনি চিলেবাছ কভাৰ কৰা হৈছে এইখনত, আৰু যিহেতুকে এক্সাম অতি সোনকালে অনুষ্ঠিত কৰা হ'ব আপোনালোকে গমেই পাইছে, গতিকে বেছি দেৰি নকৰি আপোনালোকে প্ৰিপাৰেশ্যন কৰি যাওক এতিয়াৰ পৰাই। আৰু ইবুকখন লাগিলে যোগাযোগ কৰিব, ডিচক্ৰিপশ্যনত লিংক আছে। 655-900 খ্ৰীষ্টাব্দলৈ কামৰূপ শাসন কৰা মেচাসকলৰ ৰাজধানী কি আছিল, আৰু মেচাসকলৰ ৰাজধানী আছিল তেখেতসকলে হাৰুবেশ্বৰ আছিল তেজপুৰ, আচলতে হাৰুবেশ্বৰ আছিল তেখেতসকলৰ ৰাজধানী। 900-1100 খ্ৰীষ্টাব্দলৈ কামৰূপ শাসন কৰা পালসকলৰ ৰাজধানী কি আছিল, আৰু পালসকলৰ ৰাজধানী আছিল দুৰ্জয়া, মনত ৰাখিব। কোন বছৰত খিলাধাৰীঘাটৰ যুদ্ধ আছিল, খিলাধাৰীঘাটৰ যুদ্ধ আছিল 1870 চনত, মনত ৰাখিব। আৰু কোন বছৰত বাৰ্মিজসকলে তৃতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিল, ব্ৰাহ্মীসকলে তৃতীয়বাৰৰ বাবে 1871 চনত আক্ৰমণ কৰিছিল। আৰু এই চগতে জনাওঁ, আমাৰ 100 ৰুপিছৰ এটা পেইড কৰ্চ আছে, য'ত আপোনালোকৰ 197 PDF তাত প্ৰভাইড কৰা হয়, য'ত মাত্ৰ 100 ৰুপিছ আপোনালোকে পালে বহুত যথেষ্ট সুবিধা হ'ব চাকৰি পথ। গতিকে যোগাযোগ কৰিব, ডিচক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে যিকোনো এটা ফোন নম্বৰ ফোন কৰিলে পাই যাব। নেক্সট কুৱেশ্যনটো আমি জানো যে কোন বছৰত ইয়াংগাবোৰ চুক্তি স্বাক্ষৰ আছিল, ইয়াংগাবোৰ চুক্তি স্বাক্ষৰ আছিল 24 ফেব্ৰুৱাৰী 1826 চনত, মনত ৰাখিব। আহোমসকলে কোন ৰাজবংশৰ আছিল, আহোমসকল আছিল টাই ৰাজবংশৰ। তো গতিকে আজি আমি এই 10টা কুৱেশ্যন আলোচনা কৰিলোঁ, আৰু নেক্সট পাৰ্টত এনেকৈ আমি আলোচনা কৰি যাম। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো আজিলৈ নেক্সট এটা ভিডিঅ'লৈ ধন্যবাদ, জয় অসম।